টু মাই ইউটিউব চেনেল। আপোনালোক আটাইকে মই ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মই আহিছোঁ শ্ৰী শ্ৰী বুঢ়াগোহাঁই থানত, আৰু এইটো হৈছে শিৱ মন্দিৰ হয়। আৰু ভাবিছোঁ আপোনালোকক ইয়াৰ পৰিৱেশটো দেখুৱাওঁ। আপোনালোকে যদি ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পালে। আৰু কোনোবা যদি মোৰ চেনেল নতুন হয় তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এতিয়া মন্দিৰত যাওঁ, ব'লক আপোনালোককো দেখুৱাওঁ মন্দিৰৰ পৰিৱেশটো। আৰু মোৰ লগত আহিছে গুলু। গুলু আৰু মই আহিছোঁ, আৰু মাও আহিছিলে। মা আহি পেলাই চুপচাকে লগাই গ'ল, কাৰণ মাৰ কিবা মিটিং আছে সেইটো কাৰণে। তো বাকীখিনি আপোনালোকক দেখুৱাই থাকিম, চাই থাকিব। আৰু এইটো হৈছে শ্ৰী শ্ৰী বুঢ়াগোহাঁই থানৰ শিৱ মন্দিৰ। আৰু ইয়াৰ ওচৰতে আছে শিৱৰ বাহন হাৰগৰু, আৰু সেয়া হৈছে নন্দী। আৰু এইখন গেট যে দেখিছে, এইখনেৰে আমি মন্দিৰৰ ভিতৰত সোমাই যাব লাগিব। আৰু ইয়াৰ পৰা চাওকচোন, এইটো হৈছে শ্ৰী শ্ৰী বুঢ়াগোহাঁই থানৰ শিৱ মন্দিৰ। আৰু যোৱাকালি ইয়াতে হোম হৈছিলে, সেইটো কাৰণে ইয়াতে এইখিনি জেগাত হোম কৰিছিলে যোৱাকালি। আৰু এইখিনিত ধুনীয়াকৈ চাকিবিলাক মানুহে ইয়াতে চাকিবিলাক লগাই দিয়ে, ইজনী হৈছে ইজনী ইয়াৰে। ইয়াৰ পৰিৱেশটো সঁচাকৈ খুবেই ধুনীয়া, খুব ধুনীয়া পৰিৱেশ, ইমান ধুনীয়া পৰিৱেশ। সেইখন স্কুলত এইটো আমাৰ চিংকি। হাই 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 হাই। আৰু এইটো হৈছে আমাৰ শিৱ মন্দিৰ, শ্ৰী শ্ৰী বুঢ়াগোহাঁই থানৰ শিৱ মন্দিৰ। এতিয়া বাজিছে 11:00। আৰু ইয়াতে আমি এইটো এনেদৰে বজাই দিলোঁ, আৰু এইপিনেৰে মন্দিৰটোত আমি সোমাইছোঁ। ইয়াতে মই শৰাই দিছোঁ, শৰাই নম শিৱ শিৱ। এই এনে এজন দেৱতা যি কেতিয়াও কাৰো বেয়া হোৱাত নিবিচাৰে। সংস্কৃত শব্দৰ পৰা অহা শিৱৰ অৰ্থ হৈছে মংগল, অৰ্থাৎ শুভ। আৰু সেইবাবে শিৱৰ অৰ্থ হ'ল মংগলময়। আৰু এতিয়া আমি দৰ্শনখিনি ভালদৰে কৰি লওঁ, আৰু যিখিনি পাৰোঁ আপোনালোকক দেখুৱাই থাকিম, আপোনালোকে চাই থাকিব। চাই ভাল পালে প্লিজ লাইক কৰিব। তেন্তে বলক এতিয়া আমি ইয়াৰ চাৰিওফালটো এবাৰ আপোনালোকক দেখুৱাওঁ। বলক এয়া চাৰিওফালটো মই অকণমান আপোনালোকক দেখুৱাই দিছোঁ। এইটো মন্দিৰৰ চাৰিওফাল এনেদৰে। এইটো হৈছে মন্দিৰৰ চাৰিওফালটো। ইয়াৰ ওচৰত এটা টিউবৱেল আছে, এডাল কৰবী ফুল। আৰু এইজনী আমাৰ গুলু, তাইও আছে। ওপৰত আছে এইটো এটা পুখুৰী, আৰু ইয়াতে শৰাইবিলাক ইয়াতে ভালদৰে আমি ধুই মেলি মন্দিৰত আনো, আৰু লগতে আমি হাত ভৰিও ইয়াতে ধুই মন্দিৰ দৰ্শন কৰোঁ। আৰু ইয়াৰ ওচৰতে যে এইটো দেখিছে, এইখন স্কুলত মই প্ৰথমৰ পৰা চতুৰ্থলৈকে এইখন স্কুলতে পঢ়িছিলোঁ। মোৰ এতিয়া নমুলীয়া হৈ গ'ল, হাই। আৰু এতিয়া আমি ক'ত যাম? আমাৰ সেৱা কৰা হৈ গ'ল, আৰু এতিয়া শৰাইখিনি বিলাব। তো দেখুৱাই নেকি কি গ'লো, তেন্তে আজিৰ ভিডিঅ'টো এইখিনি আছিলে। আৰু যদি আপোনালোকে চাই ভাল পাইছে তেন্তে প্লিজ লাইক এটা কৰিব, আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে। আৰু যদি কোনোবা মোৰ চেনেলৰ নতুন হয় তেনেহ'লে প্লিজ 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 চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব, যাতে মই বনোৱা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যনে আপোনালোকে সোনকালে পায়। তেন্তে পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই, টাটা।